সকলোৱে নিগম কল্পতৰু তাৰ ফল মহাভাগৱত শোক মুখে আহি ভূমিত ভৈলা বিদিত ৰসত চতুৰ যিটোজন কৃষ্ণৰ চৰণে দিয়া মন পৰম সন্তোষে পিয়োগ ৰসেহে আমি প্ৰভুজানাৰ চৰণ কমলত ভক্তিৰ সেৱা নিবেদন কৰা হৈছে কৃষ্ণ আমি মূৰ্হমতী হৈও আপোনাৰ হওক মহামন্তৰ আগ্ৰাসীৰগত কৰি এই মহান দায়িত্বভাগী পালন কৰিবৰ বাবে নিৰ্দিষ্ট কৰি দিয়া আসনভাগীত মাত্ৰ উপবিষ্টহে হোৱা হৈছে সকলে বা সকল দুইটা শব্দৰে অৰ্থ একেধৰণেই বুজোৱা হয় অৰ্থাৎ প্ৰত্যেকভাগী নিগম শাস্ত্ৰৰ মহাফলটো হ'ল ভাগৱত যিমানবিলাক শাস্ত্ৰৰ বিষয়ে গুৰুজনাৰ কৃপাবশত আমাৰ জনা হয় বুলি আমি সকলোৱে অকণমান চিন্তা কৰিলে বুজি পাওঁ যে চাৰিভাগী বেদ চৈধ্যভাগী শাস্ত্ৰ ওঠৰ ভাগী পুৰাণ এই সমস্তকে একেলগ কৰিলে এটাই কোৱা হয় যে সকল বা সকলো বা সকল এই সকলো বা সকল বুলি কোৱাৰ লগে লগে সমস্ত শব্দটোৱে আমি অৰ্থটো বুজি পাব পাৰোঁ আৰু ইয়াত প্ৰকাশ কৰিছে সকলে অৰ্থাৎ তাৰ অৰ্থটো একেটাই যে সমস্ত শাস্ত্ৰৰ মহাফলটো হ'ল মহাভাগৱত বুলি কোৱা হৈছে আৰু সেই মহাভাগৱতক কল্পতৰু বুলি কোৱা হৈছে কল্প মানে সময় তৰু মানে লতা বা বৃক্ষ এনেধৰণে উপস্থাপন কৰা হয় সকলোবিলাক নিগম শাস্ত্ৰৰ সময়ৰূপী বৃক্ষ বুলি নিৰ্দিষ্টকৈ দৰ্শন কৰা নাই কেৱল মহাভাগৱতক আৰু সেই মহাভাগৱত কলিৰ সন্ধ্যাত পিতৃ ব্যাসদেৱৰ কৃপাৰ বশত মহামানী শোকগুৰুৱে লাভ কৰিলে আৰু শোকগুৰুৱে লাভ কৰাৰ পাছত দেৱৰীষী নাৰদৰ কৃপাধন্য হৈ শোকগুৰুৱে সেই মহাভাগৱত কথা কৃষ্ণনাম জীৱতৰণৰ উপায় হিচাপে অভিশপ্ত হৈ থকা পৰীক্ষিত নামৰ জীৱ আত্মাৰ আগত সাতদিন সাতৰাতি প্ৰকাশ কৰিছে আৰু এনেধৰণে আমি কলিৰ মনুষ্যই মহামানী শোকগুৰুৰ কৃপাৰবশত এই মহাফল কল্পতৰু বৃক্ষ মহাভাগৱত সমস্ত শাস্ত্ৰৰ ফলটো আমি লাভ কৰিব পাৰিছোঁ গতিকে সকলোৱে আৰু সকলো শব্দৰ মাজত কিবা এটা পাৰ্থক্য আছে বুলি আমাকো কোনেও কোৱা নাই এতিয়ালৈকে কৃষ্ণ আৰু এটা শব্দ আমাৰ থাকে বহু বহু নামঘোষাত পৰম সন্তোষে পিয়ক ফল অমৃত বুলিও আছে আৰু পৰম সন্তোষে পিয়ক ৰস অমৃত বুলিও আছে এতিয়া ৰস আৰু ফলৰ মাজত পাৰ্থক্য এটা নিশ্চয় থাকে ফলটো কেতিয়াও পাণ কৰিব পৰা নহয় অৰ্থাৎ পাণ কৰা মানে হ'ল পি খোৱা জুলীয়া বস্তুটোহে পি খাব পৰা শক্তিটো থাকে কিন্তু গোটা বস্তু এটাক ফল বুলি কোৱা হয় সেইকাৰণে ফলটোক পি খাব পৰা নাযায় আৰু সেইকাৰণে হয়তো পৰম সন্তোষে পিয়ুক বুলি কোৱাৰ লগে লগে পাণ কৰা বুলি কৈছে আৰু পাণ কৰা মানে এটা জুলীয়া বস্তুৰ কথাই স্বাভাৱিক আমাৰ মনলৈ আহে সেইকাৰণে সেই পাণ কৰা শব্দৰ অৰ্থ আশ্ৰয় কৰি ফল অমৃত বিপৰীতে ৰস অমৃত বুলি কোৱা হৈছে যে পৰম সন্তোষে পিয়োক ৰস অমৃত আৰু ফল অমৃত বুলি ক'লেও এইকাৰণে ভুল নহয় কিয়নো মহাভাগৱতক ফল বুলি কৈছে আৰু সেই ফলটোত যি ৰস ওলায় সেই ৰস হ'ল কেৱল কৃষ্ণ নাম আৰু সেই নাম ৰস মুখেৰে কীৰ্তন কৰা আৰু কৰ্ণহন্তে শ্ৰৱণ কৰা মানে পাণ কৰা বুলি সিদ্ধান্ত দিয়া হৈছে গতিকে ইয়াত ফল বা ৰস বুলি ক'লে যে ভুল হৈ যাব অকল আমি ৰসেই ক'ব লাগিব এইটো কোনো কথা নহয় বুজি লোৱাটো আপোনাৰ মোৰ প্ৰত্যেকৰে নিজস্ব চিন্তা কৃষ্ণ এতিয়া কোনসকলে সেই ৰস বা ফল অমৃত পান কৰিব পাৰে যিসকল ৰসত চতুৰ বুলি গুৰুজনাই সিদ্ধান্ত দিছে যিসকল স্বাভাৱিকতে ৰসত চতুৰ সেইসকলে কেৱল কৃষ্ণৰ চৰণত নিজৰ মন কাই বাক্য চিত্ৰ সমস্তকে কেৱল অৰ্পণ কৰি থাকে আৰু সেইসকলকে স্বাভাৱিকতে ৰসত চতুৰ বুলি কৈছে আৰু সেই ৰসত চতুৰ হোৱাৰ বাবে সেইসকলে মহাভাগৱত নিগম শাস্ত্ৰৰ কল্পটোৰো ফলৰ কৃষ্ণ নাম অমৃত ৰসটো স্বাভাৱিকতে পান কৰিব পাৰে কৃষ্ণ বৰ্তমান দুইজোকা পদে আমাক এনেধৰণে সিদ্ধান্ত নামঘোষা শাস্ত্ৰভাগী এটা পকা বগৰীৰ লগত তুলনা কৰিছে আপোনাৰ ভাবে জানে যে পকা বগৰীটো চুই চোৱাৰ লগে লগে বাহিৰখন খুব কোমল খাবলৈও সোৱাদ কিন্তু গুটিটো যথেষ্ট টান আৰু সেই টান গুটিটোকো ভাঙিব পৰাকৈ গুৰুজনাই বিশ্বৰ মধুৰ অসমৰ সেৱাৰস ভাৰতৰ ভক্তিৰসৰ মাধ্যমেৰে সুন্দৰভাৱে আমাক দৰ্শন কৰাইছে এৰা হৰিক সততে স্মৰা প্ৰজা সমস্তে পুণ্য ৰ ইৰা হৰিক স্মৰণে সি যয় পুণ্য কিং কপাসৰিবা কদাচিত বিপৰি তৰি পা সৰিলে সি যে পাপিৰণ তৰাণ হৰি পা খৰিলে সি যে পাপ ত ৰ সুন্দৰভাৱে গুৰুজনাই সিদ্ধান্ত দিছে যে আমি যদি সেই কৃষ্ণ নাম ৰসত চতুৰ হ'বলৈ চেষ্টা কৰোঁ আৰু কৃষ্ণৰ চৰণে যদি আমি মন অৰ্পণ কৰোঁ তেতিয়াহ'লে হৰিক হততে স্মৰা প্ৰজা সমস্ত পুণ্যৰ ইষে ৰাজা হৰিক স্মৰণে সিজয় পুণ্য কিংকৰ সেই দাগ গুৰুজনাই দাস্য ভক্তিৰে আমাক দৰ্শন কৰালে যে সেই দাগ হৰিক স্মৰণ কৰা মাত্ৰকে যিহেতু সমস্ত পুণ্যৰ ৰজা হ'ল কৃষ্ণ নাম সেইকাৰণে সমস্ত পুণ্যৰ তুমি গৰাকীক হৈ যাব পাৰা যিটো কথা মহাভাগৱত শাস্ত্ৰই সুন্দৰভাৱে সিদ্ধান্ত দিছে আৰম্ভণিৰ মংগলাচৰণৰ পদৰে যে প্ৰভু ভগৱন্ত ভকতৰ নৱনিধি হৰিক স্মৰণে আৰম্ভৰ শৌক সিদ্ধি প্ৰভু ভগৱন্ত ভকতৰ ন ভাগী ঐশ্বৰ্যৰ গৰাকী আৰু প্ৰভু ভগৱন্তক যদি আশ্ৰয় কৰা যায় তেতিয়াহ'লে সৰ্বসাধাৰণ মনুষ্য ঈশ্বৰৰ শাৰিলে উত্তৰণ হয় বুলি গুৰুজনাই আমাক সুন্দৰভাৱে দৰ্শন কৰিছে যিটো নৰেই ঈশ্বৰ বুলি আমাৰ সমাজত এটা প্ৰচলিত প্ৰবাদ আছে অৰ্জুনৰ আগত ভগৱন্ত পুৰুষে সিদ্ধান্ত দিছে যে সেই অৰ্জুন অৰ্জুনক সম্বোধি বুলন্ত শ্ৰী হৰি কলিত বৈষ্ণৱেই বিষ্ণু জানা নষ্ট কৰি যে সেই অৰ্জুন ভকতেই ভগৱান বৈষ্ণৱেই বিষ্ণু নৰেই ঈশ্বৰ ভকতেই ভগৱান বা বৈষ্ণৱে বিষ্ণু বুলি ক'লে আমাৰ স্বাভাৱিক চিন্তাটোত খেলি মেলি একো নাথাকে কিন্তু নৰে ঈশ্বৰ বুলি কৈ দিলে অকণমান খেলি মেলি এটা আহি যায় সেইখিনিতে মহাভক্ত উদ্ধৱৰ আগত ভগৱন্ত পুৰুষে সাতাইছ ভাগি প্ৰশ্নৰ উত্তৰ দিবলৈ যাওঁতে উদ্ধৱে তাৰে মাজত এভাগি প্ৰশ্ন কৰিছিল যে প্ৰভু ঈশ্বৰনো কাক কয় তুমি আমাক অকণমান বুজাই দিয়াচোন আৰু তেতিয়া ভগৱন্ত ঈশ্বৰ কৃষ্ণদেৱে উদ্ধৱক কৈছিল যে আন ধৰ্ম তেজী ভক তীত তত্ত্বপৰ জানিবা উদ্ধৱ সখী হে সিহে ঈশ্বৰ সেইজনকহে ঈশ্বৰ বুলি কৈছে তাৰমানে আমি নৰৰ পৰা নাৰায়ণৰ শাৰীলে নিজক আমি লৈ যাবৰ বাবে সেই পথটো আমি সৰ্বপ্ৰথম আশ্ৰয় কৰিব লাগিব আৰু সেই পথটো আশ্ৰয় কৰাৰ লগে লগে আমি নৰৰ পৰা নাৰায়ণৰ শাৰিলে উত্তৰণ হ'ব পাৰিম বুলি শাস্ত্ৰই আমাক সুন্দৰভাৱে সিদ্ধান্ত দিছে আৰু তাকে বৰ্তমান পদে ক'লে যে হৰিক সততে স্মৰা প্ৰজা সেই প্ৰজাসমস্ত কেৱল এক দেৱ এক হেও একত বিনে নাইকিয়াও এই পৰম সত্যক বুজিবলৈ চেষ্টা কৰা হৃদয়ত হৃদয়ংগম কৰা অনুধাৱন কৰা কিয়নো সমস্ত পুণ্যৰ হ'ল এয়াই ৰজা আৰু হৰিক স্মৰণ কৰা মাত্ৰকে সমস্ত পুণ্যৰ তুমি গৰাকী হ'ব পাৰা আৰু সেইকাৰণে নপাহৰিবা হাা কদািত কোনো মুহূৰ্ততে কেতিয়াও তুমি সেই ঈশ্বৰৰ নাম তুমি পাহৰিবলৈ চেষ্টা নকৰিবা তুমি যত্ন কৰি তাক আশ্ৰয় কৰা শুনা কথা ইটো বিপৰীত হৰি পাহৰিলে সি যে পাপ নিৰন্তৰ আৰু এই কথাটো উদ্ধৱে সুধিছিল যে প্ৰভু এই স্বৰ্গ আৰু নৰক এই বুলি মানুহখিনিয়ে কৈ থাকে কিন্তু স্বৰ্গনো কোনখন নৰকনো কোনখন মই একো বুজি পোৱা নাই তুমি মোক চিনাকি কৰি দিয়া প্ৰভু আৰু তেতিয়াই ভগৱন্ত পুৰুষে সাতাইছভাগী প্ৰশ্নৰ এক প্ৰশ্ন নৰকৰ বিষয়ে উদ্ধৱৰ আগত কৈছিল যে মোক পাহৰিলে মিলৈ তেখনে নৰক উধৱ জীৱই যেতিয়াই মোলৈ পিঠি দিব যেতিয়াই মোৰ কথা পাহৰি যাব সেই মুহূৰ্ততে জীৱই নৰকত অৱস্থান কৰি থাকে আৰু বৰ্তমানো পদে তাকেই কৈছে যে হৰি পাখৰিলে সি যে পাপ নিৰন্তৰ আমি যিমানে যিমানে মনুষ্য নামৰ জীৱ আত্মা হৰি নামৰ পৰা ঈশ্বৰৰ নামৰ পৰা আঁতৰত থাকিম সিমানে সিমানে সেইখিনি সময়ত আমাৰ পাপ কৰ্ম আশ্ৰয় হয় বুলি সিদ্ধান্ত দিছে আৰু ঘোষাশাস্ত্ৰভাগী এনে উত্তম শাস্ত্ৰ আপোনাৰ বাবে জানে লক্ষ্মীনাথ বেজবৰুৱাই সিদ্ধান্ত দি থৈ গৈছে যে যিভাগি পুথিৰ সমানে সমানে ৰাখিব পৰা দ্বিতীয়ভাগ উত্তম শাস্ত্ৰ নাই বুলি কৈছে ইমান উত্তম আৰু এই শাস্ত্ৰভাগীৰ মহান তত্বখিনি হ'ল যে এই শাস্ত্ৰভাগীক যদি আমি পাহৰি যাওঁ তেতিয়াহ'লে ভগৱন্তক কিবা এটা লাগে বুলি ক'বলৈ আপোনাৰ মোৰ ভাষা নাই ভগৱন্তক চিনি পোৱাৰ একমাত্ৰ মাধ্যমটোৱে হ'ল ঘোষা ভগৱন্তই আমাক অজস্ৰ সা সম্পত্তি বিভূতি দিছে ভগৱন্তক আমি নালাগে বুলি ক'ব লাগে মাধ্যম হ'ল কেৱল ঘোষা সেই প্ৰভু তুমি মোক কিবা এটা দিয়া বিচৰাৰ মাধ্যম হ'ল কেৱল ঘোষা গতিকে ইমান সুন্দৰ আৰু উত্তম শাস্ত্ৰ আমি যদি আশ্ৰয় নকৰোঁ তেতিয়াহ'লে আমি পাপ সি যে নিৰন্তৰ বুলি শাস্ত্ৰই আমাক সিদ্ধান্ত দিছে ইমান উত্তম শাস্ত্ৰ মহাদেৱ শিৱ আৰু পাৰ্বতীৰ এটি কাহিনীৰ মাধ্যমেৰে গুৰুজনাই কথাখিনি প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছে যে সেই পাৰ্বতী তুমি এবে শুনিও পাৰ্বতী তুমি এবে ৰাম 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 বোলা যেবে তোমাৰ বদন সৈৱেক শ্ৰেষ্ঠ অমূল্য ৰাম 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 বুলি ৰামতে ৰমহো সৰ্বক্ষণে জানা ৰাম নাম সহস্ৰ নামৰ তুল্য সমস্ত নামৰ ভিতৰত ৰামনাম যদি আশ্ৰয় কৰা যায় তেতিয়াহ'লে সেই ৰামনামতেই জীৱৰ পৰম কল্যাণ সাধন হৈ আছে তাৰ অৰ্থ আকৌ এইটো বুলি আমি ভাবিব নালাগে যে ৰামনামহে কেৱল আশ্ৰয় কৰিম কৃষ্ণ হৰি বিষ্ণু নাম আমি আশ্ৰয় নকৰিম এই বুলি নাই কোৱা অনন্ত কোটি নামৰ যিকোনো নামেই আশ্ৰয় কৰিবৰ বাবে গুৰুজনাই আমাক সিদ্ধান্ত দিছে যদিও শিৱই পাৰ্বতীক উপদেশ প্ৰদান কৰিছে ৰামনামৰ মহিমাৰ কথা যে এবাৰ কাহিনীমূলকভাৱে এটি কথা আছে পুৰাণৰ মাধ্যমেৰে এবাৰ শিৱ আৰু পাৰ্বতীয়ে বিহাৰ কৰিবলৈ যাওঁতে অৰ্থাৎ ৰথত উঠি ব্ৰহ্মাণ্ড পৰিভ্ৰমণ কৰি থাকোঁতে মটামত এজন গৰখীয়াই গৰুবিলাক লৈ গৈ থাকোঁতে একেবাৰে আগত এটা উৎপতীয়া গৰু গৈ থকা দেখা পাইছে একেবাৰে আগত গৈছে আৰু আমাৰ এটা স্বাভাৱিক কথা আছে সমাজত বোলে আগৰ গৰু যেনি যায় পাছৰ গৰু তেনিয়ে যায় ঠিক তেনেকৈ আগত যোৱা সেই গৰুটো দুষ্ট গৰুটো আগত যোৱাৰ লগে লগে পাছৰ গৰুখিনিও সেই আগৰ গৰুটোকে নিৰীক্ষণ কৰি পাছে পাছে যাবলৈ ধৰিলে আৰু সেই গোৱালজনে অৰ্থাৎ গৰখীয়াজনে দেখিলে সৰ্বনাশ যে আগৰ গৰুটো ইমান বেগাই গৈছে গৈ থাকোঁতে ই দেখোন মই গৈ পোৱাৰ আগতে লোকৰ ধান খাবগৈ কঠীয়া খাবগৈ গতিকে আঁতৰৰ পৰাই গৰখীয়াটোৱে চিঞৰিছে ৰ ৰ আৰু সেই ৰ ৰ শব্দটো শুনিয়েই শিৱই আকাশমাৰ্গত ৰথখন ৰখাই দিছে আৰু পাৰ্বতীয়ে সুধিছে যে স্বামী তুমি ৰথখন হঠাতে কিয় ৰখাই দিলা আৰু তেতিয়া এই শিৱই পাৰ্বতীক কৈছে বোলে পাৰ্বতী তোমাকনো মই কি ক'ম সেই মৈত্ৰধামত গৰখীয়াটোলৈ দেখিছানে বোলে দেখিছোঁ এই সি যে ৰ ৰ বুলি কৈছে সেই ৰ ৰ বুলি কোৱাৰ পাছত মোৰ প্ৰভু ৰামৰ নাম অকণমান পাছতে ল'ব এতিয়া তুমি শুনিবা এই প্ৰভু তুমি এইটো মোক মিছা কথা কৈছা তেওঁ সি আগত যোৱা গৰুটোকে ৰ বুলি কৈছে নহয় পাৰ্বতী সেই যে ৰ বুলি যি ক'লে তেওঁৰ মুখত অকণমান সময়ৰ পাছত ৰাম শব্দ ওলাব মোৰ প্ৰভুৰ নাম তুমি শুনি থাকা আৰু সঁচাকৈয়ে অকণমান সময়ৰ পাছতে যেতিয়া গৰখীয়া গৈ পোৱাৰ আগতে গৰুটোৱে লোকৰ ধান খালেগৈ আৰু তেতিয়াই গৰখীয়াটোৰ মুখত স্বাভাৱিকতে ওলাই গ'ল ৰাম ৰাম কাৰনো গৰু ইমান উৎপতীয়া হে মই ইমান বেগাই আহিও গৰুটোক মই ৰাখিব নোৱাৰিলোঁ ৰাম ৰাম কাৰ ঘৰৰ যে গৰু শুনিলানে পাৰ্বতী মই তোমাক কোৱা নাছিলোনে অকণমান আগতে এই যে মোৰ প্ৰভুৰ নাম প্ৰথম শব্দবৰ্ম উচ্চাৰণ যে কৰিলে ৰ ৰ তাৰ পাছতেই জীৱই ৰামলৈ আগবাঢ়ি যাব পাৰে এনেকৈ ইমান মোৰ প্ৰভুৰ নামৰ মহিমা এনেধৰণে শিৱই পাৰ্বতীক ৰামনামৰ মহিমাটো প্ৰকাশ কৰিছে আৰু বৰ্তমান পদেও তেনেধৰণেই প্ৰকাশ কৰিলে যে শুনিও পাৰ্বতীয়েবে তুমি এবে ৰাম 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 বোলা যেবে তোমাৰ বদন শৈৱেক শ্ৰেষ্ঠ অমূল্য আৰু ৰামনামৰ অৰ্থ আপোনাৰ বাবে জানে যে ৰাম হবদৰ ৰা পদ ভৈল প্ৰচণ্ড বহ্নি নিশ্চয় ম বায়ু সমে অধৰ্ম অৰণ্য দহিয়া ভস্ম কৰয় কুকথা পাষণ্ড সম্বাদ বিবাদ পৰ্বত আদি নিষ্ঠুৰ ৰাম কৃষ্ণ নাম বৰ্জক প্ৰহাৰী তাংক কৰা মহীমুৰ অৰ্থাৎ জীৱই পৰম কল্যাণ সাধন কৰিব পৰা একমাত্ৰ শব্দ ব্ৰহ্ম হ'ল ঈশ্বৰৰ নাম আৰু সেই নাম ৰাম এই শব্দ ব্ৰহ্মক শিৱই অধিক গুৰুত্ব প্ৰদান কৰিছে আৰু তাকেই পাৰ্বতীৰ আগত প্ৰকাশ কৰিছে

সংসাৰ তৰিতে খোজা যে গোবিন্দোবিন্দে বোলাব দ্বিতীয়তে মহিমাযুক্ত উপদেশত গুৰুজন বস্তুৱে সিদ্ধান্ত দিছে বেদাগম আদি কৰি যত বিস্তৰ শাস্ত্ৰত নাহি কাজ বিস্তৰ তীৰ্থতঃ নাহি কিছু প্ৰয়োজন বেদৰ আগম আৰু নিগম বুলি দুটা পন্থৰ কথা গুৰুজনাই আমাক দৰ্শন কৰাইছে আগম পন্থ মানে জ্ঞানমাৰ্গ আৰু কৰ্ম মাৰ্গ যি পন্থত আশ্ৰয় কৰিলে জীৱই এই সংসাৰলৈ আয়াজাত কৰিব লাগে আৰু আয়াজাত কৰোঁতে দুখ কষ্টৰ মাজত অৱস্থান কৰিব লগা হয় যাক প্ৰবৃত্তি আৰু নিবৃত্তি হিচাপে আগম আৰু নিব নিগমক গুৰুজনাই দৰ্শন কৰাইছে দ্বিতীয়তে সিদ্ধান্ত দিলে নিগম নিগম মানে হ'ল নিবৃত্তি যাক আশ্ৰয় কৰা মাত্ৰকে জীৱ এই সংসাৰলৈ পুনশ্চ আহিব লগা নহয় দুখ কষ্ট ভোগ কৰিবৰ বাবে আৰু গুৰুজনাই এই মুহূৰ্তত পদবন্ধে প্ৰকাশ কৰিলে যে বেদৰ আগম নিগম আদি যিমানবিলাক পথ আছে সেই পথবিলাকৰ জৰিয়তে যিমানবিলাক শাস্ত্ৰই দৰ্শন কৰাইছে আৰু সেই সমস্তবিলাক শাস্ত্ৰত যিমানখিনি কৰ্মক ধৰ্ম হিচাপে কৰিবলৈ কৈছে বেদে যাকো বিহি আছে যে সেই জীৱ ঈশ্বৰ কৃষ্ণদেৱৰ অনন্ত কোটি নামৰ ভিতৰত যদি গোবিন্দ গোবিন্দ বুলি তোমাৰভাৱে উচ্চাৰণ কৰা কাঁই বাক্য মন চিত্ৰৰ জৰিয়তে আশ্ৰয় কৰা প্ৰত্যেক মুহূৰ্ততে তেতিয়াহ'লে তোমাৰভাৱে মুখ্য প্ৰাপ্তি পৰ্যন্ত সেই পথটোলৈকে আগবাঢ়ি যাব পাৰিবা এনে আৰু মাধৱ গুৰুজনাই এই সিদ্ধান্ত ইয়াৰ আগতো পদে দি গৈছিল যে বেদৰ বিহিত যত আছে ধৰ্ম সংসাৰত বেদে যিমানবিলাক নীতি নিয়মক কৰ্ম হিচাপে ধৰ্ম বুলি আশ্ৰয় কৰিবলৈ কৈছে এই সমস্তখিনিৰ ভিতৰত বেদৰ বিহিত যত আছে ধৰ্ম সংসাৰত হবে হৰি নামৰ কিংকৰ সকলোবিলাক ঈশ্বৰ কৃষ্ণদেৱৰ নামৰ দাস বুলি সিদ্ধান্ত দিলে হেন জানি এই পৰম সত্যটো জানি যিটোজনে যিজনে নামৰ কীৰ্তন কৰে সেহিহে পৰম সাধু নৰ মনুষ্যৰ ভিতৰত সেইজনকে পৰম সাধু বুলি শাস্ত্ৰই প্ৰশংসা কৰিছে নেলাগে ভক্তিত দেৱ দ্বীজ ঋষি শুইব নেলাগে সম্ভত শাস্ত্ৰ বিষ্ণৰ জানিব তব জপ তীৰ্থব্ৰত হবে বিৰম্বন কেৱলে ভক্তিত তুষ্ট হুন্ত নাৰায়ণ ভাগৱত শাস্ত্ৰই সিদ্ধান্ত দিছে যে ভগৱন্তক চিন্তা কৰি ভগৱন্তৰ কৃপাৰ পাত্ৰ হ'বৰ বাবে ব্ৰাহ্মণ কুলত জন্ম হ'ব লাগিব বুলি কোনো কথা নাই ক্ষত্ৰিয় কুলত জন্ম হ'ব লাগিব বুলি কোনো কথা নাই ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য ক্ষুদ্ৰ চতুবৰ্ণৰ তুমি য'তেই এই সংসাৰত জন্মগ্ৰহণ নকৰা কিয় দ্বিতীয়তে সিদ্ধান্ত দিছে সমগ্ৰ শাস্ত্ৰ সম্ভিত শাস্ত্ৰ বিস্তৰ জানিব এই সমগ্ৰখিনি শাস্ত্ৰ তুমি পাত পাতকৈ বিচাৰ কৰি অধ্যয়ন কৰি জিভাৰ আগতে কণ্ঠতে মুখস্থ থকাকৈ তুমি নাজানিলেও হ'ব তপ জপ তীৰ্থ ব্ৰত এইবিলাক তুমি সুন্দৰভাৱে পালন নকৰাকৈও কেৱলে ভক্তিত তুষ্ট হুন্ত নাৰায়ণ কেৱল ঈশ্বৰ কৃষ্ণদেৱৰ নাম আশ্ৰয় কৰিয়েই জীৱই মুখ্য প্ৰাপ্তি পৰ্যন্ত আশ্ৰয় কৰিব পাৰে বুলি গুৰুজনে আমাক সিদ্ধান্ত দিলে